নমস্কাৰ বন্ধুসকল, আশা উত্তুত আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়ালৈকে যদি আপুনি আমাৰ আশা উত্তু চেনেল ছাবস্ক্রাইব কৰা নাই, প্লিজ ছাবস্ক্রাইব কৰক আৰু লগতে নটিফিকেশ্যন বেলকো প্ৰেছ কৰক। যদি আপোনাৰ আমাৰ ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব, বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব আৰু ভাল ভাল কমেণ্ট কৰিব। এতিয়া ফ্ৰেণ্ড ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপোনাক অ'পেন কৰিব লাগিব ক্ৰম ব্ৰাউজাৰ। ক্ৰম ব্ৰাউজাৰ অ'পেন কৰাৰ পিছত ইয়াতে টাইপ কৰিব লাগিব ৱে টু এছ এম এছ, WAY টু এছ এম এছ, এছ এম এছ লিখি চাৰ্চ কৰিব লাগিব। চাৰ্চ কৰাৰ পিছত ইয়াতে লিখা আছে ৱে টু এছ এম এছ। ইয়াতে ফ্ৰেণ্ড ইয়াতে আপোনাৰ নাম্বাৰ লিখিব লাগিব। ইয়াতে আপোনাৰ মেছেজ কি মেছেজ কৰিব, মই ইয়াতে মোৰ এটা নাম্বাৰ লিখি দি আছোঁ, সেইটো তাৰ এছ এম এছটো যাব। ইয়াতে মই মেছেজ লিখি দিলোঁ, ইয়াতে কিবা কিবি লিখি দিলোঁ, হাই বুষা হাই এইফালে লিখি দিলোঁ। লিখাৰ পিছত মই ইয়াতে চেণ্ড কৰিলোঁ। চেণ্ড কৰাৰ পিছত চাওক মেছেজটো চেণ্ড হৈ গৈছে, মই এইটো মোবাইলত এছ এম এছটো পঠাইছোঁ, চাওক আহিছে নে নাই। ইয়াতে চাওক মই যিটো লিখিছিলোঁ সেইটো আহি গৈছে, হাই বুষা এইটো আহি গৈছে, চাওক চাওক ফ্ৰেণ্ড। যদি আপোনাৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ লগতে ছাবস্ক্রাইব কৰিব। থেংক ইউ।